জানো কি ধান শুকাই আছা মানুহ ঠাণ্ডা খুন্দি সাং কৰবা লাগছি তোমাৰ আৰু গোটাই ধান কেইটাও শুকোৱা হোৱা নাই এবাৰ ধান কেইটা গোটাই শুকুৱাই হোৱা পৰা নাই এফালে কেইদিনমানৰ পৰা ৰ'দটো গোটাই বৰ কুংলা হৈছি মোৰ চোতালখনতো ভালকে ৰ'দ নপৰে আৰু এক ৰ'দমান খালি হ'ব নেকি ধান কেইটা পাছে বাইকে সিনানো আহি জীয়েথৰ ঘৰত গেছিলি বুলি দেখোন চৈঠাৰ দিনে আহিছোচোন মই আপেও গোটাই আইফা আনে দে জাঙৈটো গোটাই বৰ ভালে জানো কি বৰ জোৰ কৰিছিল গোটাই মাৰ বিহু খান এতে খাই যা মই বোলো বাপা বছৰৰ পৰা বছৰলৈকে আগবাৰে আহে বিহু খান তাকো যদি আৰু ঘৰটোত নাথাকো কেনেখন কথা হ'বচোন এফালে আৰু বুঢ়া সান্দা কেইটাও খুন্দা নাই খুন্দি ফেলে আগগাল হলে তো তাহাকো অলপমান ভাগাবা লাগবো শাহু আগতে তাকে আৰু নকোৱাবি তোক বিহুৰ নামত মায়েথৰ ঘৰৰ পৰা কুন্দালো দি খেদলায়ে লাৰু পিঠাটো একো দিবা নৰুৱে মই বুঢ়া সান্দাকে একগালমান দি খেদাম দে তাহাঁতক সেই বুলি বিহুখান তাতে নাখলো দে আহিলো হওক দে বাই বেটা বৰে পৰা সুখ নাপলিও যিয়ে তোৰ পেৰে যে সেইখিনি সুখ পাইছা বহুত দে মাহে বখে যায় 2-4 দিন থাকবা পাৰছা শান্তি দে বাই জানো কি বেটা বৰিৰ পৰা সুখ নাপলিও আপিটো গোটাই বৰ ভাল ঘৰত দিলো দে মোৰ গোটাই বৰ শান্তি বাই বিহু খান টাউনতে খাই পালি হয় দে জানেও বোলে তোমাক গোটাই বছৰ কৰিছিল সেনকেও নৰি দে টাউনত থাকবা কতেনো বলি একো নহয় ইফালে আপি ঘৰত 2 তালা বিল্ডিং কেৱল ভিতৰতে সুমি থাক কায়ক আৰু সকাম বিকাম নহলে কায়ক আৰু তাতে নৰা যাবা কেনকে নোৱাৰো থাকবা পাৰি নাই আমি হলো গাঁৱৰ মানুহ আমি ইঘৰ সিঘৰ ঘূৰি অলপমান ভাল পাওঁ ইফালে গা ধুবা যাবি হিচাপ কৰি পানী লো তাকো যদি সময়মতে নধৰা সেইখিনি পানীও নাপা আমি আৰু গাঁৱৰ মানুহ ইমান আৰু হিচাপ কৰি চলবা পাৰো নাই পানীখিনি সেনকে নোৱাৰ থাকে নাই আহি টাউনত ধান কেইটা একেবাৰে তুলিয়াই থওঁ বাই ৰ'দটো গোটাইছো নহয় কলা যিহে মোৰ আৰু হাঁহ মুৰ্গী মাখা আছে এফালে খাই গোটাই সাং কৰিব বাই বৰফি যো আখান তামোলকে খাবি যো জাং দিয়াই জানো কি ঘৰ হাৰি চাকি বন্তিও দিবাৰ হৈছে যিহে এটা বৰি পাইছো এখন কুটাতে একো নকৰে কেৱল ফন্দা হাতত লৈ বিছনাত পৰি থাকে সেয়েহে বন্তাই মই আৰু এৰপৰে যাই তাইকে আৰু খাৱা জগাত ধৰবা লাগব দে ইখান কপাল পাইছো দে জানো কি জাং দে বেছি দেৰি নকৰো লাংলাৰ পৰা তোমাক দেখা পালো ধান লাৰি থাকা এবাৰ বোলো মাত দি যাং তোমাকো যাং দে আকৌ নহয় দে গোটাই তামোলখন শান্তিনো কেমেন পৰ বৈফি যৌ নেতে আখান তামোলকে খাই যাং দে ইমান চোন জোৰ কৰছা তুমি নাখালি আৰু বয়া নাপাবি বাইৰে গোটাই ভৰিটো বৰ অক্ষত দে পিছলিতে যি আছিল দে বাই এথান আৰু হেমাখা এৰবা লাগে কিনো কমে ভৰিৰ কথা তোমাক নিজৰ বুলি ভাবিহে কৈছো দে তোমাৰ আগত আকৌ আৰু তুমি নকবি মানুহ শুলি আৰু মোকে বদমাছ বুলি কব বৈৰাকৰ লগত তাইহে চলবা নৰে বৈৰাকটো ভালে আছিল নকং দে বা কাকনো কম আৰু তোমাৰ কথা মোৰ খান্দি বেছি দেৰি নকৰো দে নহলে আৰু বেলা ভাতি দিব পাছে তুমি ঠাণ্ডা কোনদিনা শুনবা আন মই হলি বেছি নুশুনো অলপমানে খুন্দিম আৰু অলপমান আপিক দিম দে কালি পৰহি মানে খুন্দিম দে ঠাণ্ডা কেইটা বিহু চোন আইভাৰে হ'ল কোনদিনা খুন্দা কবি মোক দুটা একেলগে খুন্দিম দে এথেন মই যাং দে বেছি দেৰি আৰু নকৰো যাওঁ দে বাই ৰবা জানো কি এটা কথা তুমি শুনছা